জলসম্পদ বিভাগৰ দৰ্পচূন্ন কৰি ঢকুৱাখনাত শিহৰণকাৰী গৰাখহনীয়াই নিৰবিচ্ছিন্ন সন্তাক চলাইছে ব্ৰহ্মপুত্ৰই। কি দিন কি ৰাতি অবিৰত হাৰত ব্ৰহ্মপুত্ৰই চিচি টেকেলিপতা মাথাউৰি পাৰ্শ্বৱৰ্তী টাকাচুকত গৰাখহনীয়া চলাই জনজীৱন বিপন্ন কৰি তুলিছে। ব্ৰহ্মপুত্ৰ ক্ৰমাৎ হাসমান জলধাৰাই যোৱা তিনিটা দিন ধৰি টাকাচুক অংশত ভূৰ্গৱত অহনিশে চপৰা চপৰে খহনীয়া সৃষ্টি কৰি ক্ৰমাৎ মাথাৰ দিশে অগ্ৰসৰ হৈছে। ব্ৰহ্মপুত্ৰ আৰু চিচি টেকেলি ফুটা মাথাউৰি বিৱদান হ্ৰাস কৰি দৈনিক চলাই থকা খহনীয়াৰ কবলত পৰি ইতিপূৰ্বে বিস্তীৰ্ণ এলেকা ব্ৰহ্মপুত্ৰ গৰ্ভত জাগ গৈছে আৰু প্ৰতিনিয়ন্ত্ৰণ সন্ত্ৰাস অব্যাহত ৰাখিছে ব্ৰহ্মপুত্ৰই। উল্লেখ্য যে যি ভূখণ্ডত দুদিন পূৰ্বে ৰাজ্য জলসম্পদ বিভাগৰ মুখ্য অভিযন্তা বৰসিং ৰম্পীয়ে থিয় হৈ ব্ৰহ্মপুত্ৰ কালৰূপ পৰিদৰ্শন কৰিছিল, সেই বৃহৎ ভূখণ্ডত এদিনৰ পাছতে এতিয়া ব্ৰহ্মপুত্ৰ কালৰূপ ধাৰণ কৰিছে সেই স্থানত। বিশেষকৈ চৰকাৰ তথা প্ৰশাসনে সময় থাকোঁতে যদিহে গৰাখহনীয়া গ্ৰস্ত এলেকাত ব্যাপক হাৰত পাক উপায় সংস্থাপন জিঅ' বেগ পেলাই খহনীয়া ৰোধ নকৰে, তেতিয়াহ'লে অনাগত সময়ত ঢকুৱাখনা আৰু নদীদ্বীপ মাজুলীক কোনো পধ্য যে সুৰক্ষিত নহয় সেয়া নিশ্চিত হৈ পৰিছে। কাম কৰিবলৈ দিয়াতকৈ পইচা দিয়াত পেলোৱা হেঁতেনো আমি গৰাক ৰখাব পাৰিলেহেঁতেন। সেই ইমানখিনি পইচা দিছে বুলি আমাক বাজেট দিছে, কিন্তু গৰাক কহিয়ে গৈয়ে আছে বহুত। এতিয়ালৈকে যোৱা বছৰ তিনি চাৰি বছৰ আগৰ পৰা এতিয়া ইয়াত এই গৰাক কহি তিনি চাৰি বছৰত আমি পলাবলগীয়া হ'ব আৰু এবছৰ এই বছৰ থাকিব নাথাকে সেইটো গম পোৱা নাই। সেই তেনেকুৱা ব্যৱস্থা হৈ পৰিছে। আমাৰ খেতি বাতি বাদেই দিয়ক, পঢ়া শুনা বাদেই দিয়ক, অকল গা সেই আলি পদূলিও ৰখাব নোৱাৰে আৰু গৰাও ৰখাব নোৱাৰে। কি হিচাপত আমি মানুহ হিচাপত এম এল এ মিনিষ্টাৰকে ৰখাই থওঁ। আমি এইবছৰ যদিহে ইয়াৰ গৰা নথয় বা গৰা কাহনীয়া হেৰি কৰি নিদিয়ে, তেনেহ'লে আমি ভোট দিয়া চিষ্টেমেই নহ'ব। আমাক নেলাগে এম এল এ মিনিষ্টাৰ, আমি ভাগ কৰি থাকিব পাৰোঁ হাবি বনৰীৰ মাজত। আজি ডিচি ছাৰ আহিলে এতিয়া কি ক'লে আপোনালোকক, কি পঠিয়াব, আমাক কি ব্যৱস্থা কৰিম কৈছে আৰু কি কিমান চনত ব্যৱস্থা কৰিব সেইটো সিহঁতে জানে। প্ৰতি বছৰে আহি এনেকৈ ধৰণে ব্যৱস্থা কৰিম বুলিয়ে কয় আপোনালোকক? সেইটো তেনেকৈ আমি ইমানখিনি হেৰি কৰা নাছিলোঁ মানে, অকল পাৰ্ক পায়ে দিয়ে সদায় সেই পাৰ্ক পায়ে সদায় নৰয় নহয় বুলি, সেইটো কাৰণে আমি বাজেট দিছোঁ যে আমাক শিলৰ বৰ্ডাৰ লাগে, কিন্তু এতিয়া শিলৰ বৰ্ডাৰ দিব নোৱাৰোঁ বুলি কয়। নোৱাৰা কাৰণ কি, এতিয়া ইয়াত হেৰি পাৰ্ক পায়ে দিছে, সেই পাৰ্কৰ পৰাই দিয়া পইচাটো যিমানখিনিয়ে দিব পাৰে শিলৰ ওপৰতে দিয়া সেই তিনি পাহাৰ আছিলে, সেইটো হয়নে নহয় আপোনাৰ।